জুলাই মাহত মাছ জুৰি বানপানীত ডুব গৈ আছিলে ডিমৌ সমষ্টিৰ বহুসংখ্যক গাঁও কিন্তু এইবাৰ পুনৰ আগষ্টৰ মাজভাগৰ পৰা বানপানী এইবাৰ আৰম্ভ হৈছে শিৱসাগৰ জিলাৰ ডিমৌ সমষ্টিৰ বিভিন্ন এলেকা প্লাৱিত কৰিছে দিচাং আৰু দিৰৈ নদীৰ বাহনি পানীয়ে খামোন অঞ্চল মই বৰ্তমান খামোন অঞ্চলত উপস্থিত আছোঁ ইয়াৰ প্ৰায়বিলাক বিদ্যালয় উপস্বাস্থ্য কেন্দ্ৰ আৰু ৰুৱতি পথাৰ আৰু শ শ পৰিয়ালৰ বাসগৃহ বৰ্তমান বানপানীত ডুব গৈছে ডিউৰৈ আৰু দিচাং নদীৰ বাহনী পানীয়ে তাণ্ডৱ সৃষ্টি কৰিছে ইয়াত যিবিলাক ৰোৱা আছিলে ৰোৱা সমূহ বৰ্তমান সম্পূৰ্ণ পানীৰ তলত কঠীয়া আছিলে কঠীয়াসমূহ পানীৰ তলত যাৰ বাবে বৰ্তমান হাহাকাৰ কৰিবলগীয়া হৈছে ইয়াৰ স্থানীয় ৰাইজে মই তেওঁলোকৰ মুখেৰে জানিব বিচাৰিম এৰ কি কি আচলতে ক্ষতি হৈছে দাদা আপোনালোকৰ বৰ্তমান পুনৰ বানপানী আহিছে ক'ৰ কি নদীৰ বানপানী আৰু কি ধৰণৰ ক্ষতি সন্মুখীন হৈছে এতিয়া এইটো দিচাং আৰু দিৰৈ নদীৰ পানী যথেষ্ট ৰাইজৰ ক্ষতি কৰিছে কঠীয়াকৈ ধৰি ৰোৱা সকলো বন ঘৰ দুৱাৰ বুৰিছে আৰু ভঁৰাল বুৰি গৈছে হা সকলো পশুধনৰ খাদ্য নাই মানুহৰ চিকিৎসা নাই গতিকে চৰকাৰক মই অনুৰোধ জনাইছোঁ চিকিৎসা আৰু মানুহৰ খাদ্য পশু খাদ্য সকলো যোগান ধৰিবৰ কাৰণে সন্মানীয় মুখ্যমন্ত্ৰী সন্মানীয় স্বাস্থ্যমন্ত্ৰীক মই বিধায়ক

বিশেষকৈ আপোনালোকে দেখিছে যে এই গোটেই অঞ্চলটো কৃষিৰ ওপৰত নিৰ্ভৰশীল ইয়াৰ মানুহৰ যিটো জনজীৱন ইয়াত চাকৰিজীৱী মানুহৰ সংখ্যা বেছি নাই কৃষিৰ লগত জড়িত গতিকে দুটাকৈ বানপানীয়ে তেওঁলোকক ক্ষতি কৰিছে আৰু ভাদৌ সোমাওঁ গতিকে ডাঙৰ কথা হৈছে কঠীয়া নাই আৰু পশুধনৰ ব্যাপক ক্ষতি হৈছে আৰু যোৱাটো বানত মানুহৰ মৃত্যু হৈছে অসুস্থ হৈ গতিকে এই বৃহত্তৰ অঞ্চলটোৰ বানৰ পৰা পৰিত্ৰাণ পাবলৈ হ'লে বা নিৰাময়ৰ কাৰণে ইয়াত কিন্তু চৰকাৰে এটা বৰ ডাঙৰ মাষ্টাৰ প্লেন কৰি গৰা মানে বান পৰিস্থিতিটো নিয়ন্ত্ৰণৰ চেষ্টা কৰিব লাগিব নহ'লে প্ৰতি বছৰে এই পৰিৱেশৰ সূচনা হৈছে এইটো মানে স্থানীয় ৰাইজৰ মতে দুহেজাৰ সাত চনৰ পিছত দুহেজাৰ সাত আঠ চনৰ পিছত এই চৌবিছ চনৰ পানীটোৱে আটাইতকৈ ডাঙৰ হৈছে কাৰণ আমাৰ বিদ্যালয়ত আগতে পানী নোসোমোৱা নাছিল এতিয়া মানুহবিলাক ক'ত আছে আপোনালোকে দেখিছে কিছুমানৰ মাত্ৰ ভেঁটিটো ওলাই আছে আৰু যিসকলৰ ভেটি ডুব গ'ল ইতিমধ্যে আমাৰ ৰাস্তাৰ কাষত শাৰী শাৰী গৈ তেওঁলোকে টমবোৰ তৰি তাত আশ্ৰয় লৈছে কিন্তু স্বাস্থ্যকৰ পৰিৱেশ নহয় তাত গাহৰি গৰু ছাগলী সকলো একেলগে থাকিবলগীয়া হৈছে মহৰ উপদ্ৰৱ হৈছে গতিকে মানুহবোৰ এইটো কাৰণেও অসুস্থ হৈছে আৰু ইতিমধ্যে আমি আপোনালোকক জনাব খুজিছো আমাৰ বিদ্যালয় উদ্যোগত এটা মেডিকেল কেম্প আমি কৰিলো আৰু ৰাষ্ট্ৰীয় পৰিৱেশ বৰ্তমান মই দেখুৱাইছো আৰু এগৰাকী আছে দাদা কি সমস্যাত পৰিছে আমাৰ সমস্যা এনেকুৱা হৈছে ই যিটো বানপানী আহিছে আমাৰ থাকিবলৈ জেগা নাইকিয়া হৈছে ৰাস্তা কিনাত থাকিবলগীয়া হৈছে তাত গৰু ছাগলী ম'হ এনেকুৱা আমাৰ সহ অৱস্থান সহ অৱস্থান কৰিবলগীয়া হৈছে হয় দেখুৱাইছোঁ ইতিমধ্যে জনাইছোঁ যে এই অঞ্চল যি সম্পূৰ্ণ বানত প্লাৱিত হৈ আছে শিৱসাগৰৰ ডিমৌ সমষ্টিৰ খামুন অঞ্চল ইয়াৰ উপৰিও বহুসংখ্যক গাঁও বৰ্তমান দিচাং আৰু দিৰৈ নদীৰ বাঁহনি পানীয়ে প্লাৱিত কৰি ৰাখিছে যাৰ বাবে বাৰুকৈ দুৰ্ভোগ ভোগ হৈছে জনসাধাৰণে বিশেষকৈ কম দিনৰ ভিতৰতে দুটাকৈ বানপানীয়ে বিধ্বস্ত কৰিছে এই অঞ্চলসমূহ অনাগত সময়ত লক্ষণীয় হ'ব প্ৰশাসনে কি ধৰণে সহায় সহযোগ কৰিব বা ৰাইজক কি ধৰণে সকাহ দিব